নমস্কাৰ, এই মুহূৰ্তত ওলাই আহিছে বহুকেইটা গুৰুত্বপূৰ্ণ খবৰ। আজি হৈছে 1 মে আৰু আজি ৰাতিপুৱা ভাৰতৰ লগতে অসমৰ বিভিন্ন প্ৰান্তৰ পৰা বহুকেইটা গুৰুত্বপূৰ্ণ খবৰ যুগুতোৱা হৈছে। আৰু এই ধৰণৰ খবৰ নিতৌ চাই থাকিবলৈ চেনেলটো ছাবস্ক্ৰাইব কৰি কাষতে থকা বেল আইকনটো প্ৰেছ কৰিব আৰু ভিডিঅ'টোত এটা লাইক কৰি মোক উৎসাহিত কৰিব। এতিয়া আহক আজিৰ খবৰকেইটা আৰম্ভ কৰোঁ। আজি প্ৰথম খবৰতে ওলাই আহিছে ৰাজনীতিৰ প্ৰেক্ষাপটৰ এক্সিট পল কেৱল বিজেপিৰ বাবে, প্ৰকৃততে কংগ্ৰেছে গঠন কৰিব চৰকাৰ। বিশেষ বৈঠকত মিলিত মহাজোঁট। এক্সিট পলক লৈ মহাজোঁটৰ গুৰুত্বপূৰ্ণ বৈঠক হোটেল গেটৱে গ্ৰেজেণ্ডিয়ৰত অনুষ্ঠিত হয় এই বৈঠকত উপস্থিত কংগ্ৰেছ BPF আঞ্চলিক গণমৰ্চাৰ নেতৃত্ব। অসম প্ৰদেশ কংগ্ৰেছৰ সভাপতি ৰিপুণ বৰা, জিতেন্দ্ৰ সিং, অজিত ভূঞা, খাম্পা বৰগয়াৰী, চন্দন বৰ্মা আদি উপস্থিত। এক্সিট পল সন্দৰ্ভত কয় যে এক্সিট পল বিজেপিক সন্তানা দিয়াৰ বাবে, কেৱল বিজেপিৰ বাবে কংগ্ৰেছে গঠন কৰিব চৰকাৰ। সেয়েহে এক্সিট পল সন্দৰ্ভত কোনো চিন্তা কৰা নাই কংগ্ৰেছে। প্ৰকৃত ফলাফল 2 মেতহে ওলাব। বৈঠকৰ প্ৰকৃত কাৰণ EVM আৰু কৰোনা মহামাৰীহে। বিজেপিয়ে যাতে EVM মেনুপুলেট কৰিব নোৱাৰে তাৰ ওপৰত আলোচনা। কংগ্ৰেছ এক্সিট পলত বিশ্বাস নকৰে। জিতেন্দ্ৰ সিঙে কয় যে এই এক্সিট পল বিজেপিৰ 101খন আসনে লাভ কৰিব মহাজোঁটে। 2 মেত সকলোৱে গম পাব ফলাফল। সেয়েহে এক্সিট পল নহয়, সকলোৱে এতিয়া কোভিডৰ বিষয়ে আলোচনা কৰক। কৰোনাৰ সন্দৰ্ভত সকলো ৰাইজক সজাগ হোৱাৰ আহ্বান সিঙৰ। ৰিপুণ বৰাই বৈঠক সন্দৰ্ভত জনায় যে বৈঠকত আলোচনা হ'ল চৰকাৰ হ'লে কেনেকৈ কোভিডেৰে মোকাবিলা কৰিব আৰু এক্সিট পলৰ সন্দৰ্ভত আলোচনা। এই এক্সিট পল বিজেপিৰ মেনুপ্লেট। 10,000 পৰা 15,000 মানুহৰ লগত কথা পাতি গ্ৰাউণ্ড জিৰ' ৰিপৰ্ট নোলোৱাকৈ কৰা সমীক্ষা ভুল। মনোবল ভাঙি দিবলৈ এই এক্সিট পল চৰকাৰ মহাজোঁটৰে হ'ব আৰু এই মন্তব্য ৰিপুণ বৰাৰ। এতিয়া বাৰু আজিৰ দ্বিতীয়টো গুৰুত্বপূৰ্ণ খবৰটোলৈ। ভোট গণনাৰ দিনটোত 144 ধাৰা জাৰি কৰা হ'ব। অসম বিধানসভা নিৰ্বাচন 2021ৰ ভোট গণনা অনুষ্ঠিত হ'ব অহা 2 মেত অৰ্থাৎ দেওবাৰে। ইফালে দ্ৰুতগতিত বৃদ্ধি পাবলৈ ধৰিছে কৰোনাৰ সংক্ৰমণ। নলবাৰী জিলাত যোৱা 28 এপ্ৰিলতে 580ৰো অধিক লোক কৰোনাত আক্ৰান্ত হৈছে। এই জটিল পৰিস্থিতিলৈ চাই কোভিড সংক্ৰমণ ৰোধৰ বাবে যাৱতীয় ব্যৱস্থা গ্ৰহণ কৰিছে নলবাৰী জিলা প্ৰশাসনে। নলবাৰী জিলা উপায়ুক্ত তথা জিলা দণ্ডাধীশ পূৰবী কোঁৱৰে নিৰ্বাচনৰ ভোট গণনাৰ দিনা অৰ্থাৎ 2 মেত কাৰ্যকৰী হোৱাকৈ ভাৰতীয় ফৌজদাৰী আইনৰ 144 ধাৰাৰ অধীনত কেইটামান নিষেধাজ্ঞা জাৰি কৰিছে। এই নিষেধাজ্ঞা অনুসৰি 2 মেৰ দিনা ভোট গণনাৰ অন্তত বিজয়ী প্ৰাৰ্থীয়ে বিজয় শোভাযাত্ৰা উলিয়াব নোৱাৰিব আৰু কোনো বিজয়ী প্ৰাৰ্থীৰ প্ৰমাণপত্ৰ ৰিটাৰ্ণিং বিষয়াৰ পৰা আনিব যাওঁতে প্ৰাৰ্থীগৰাকী বা তেওঁৰ প্ৰতিনিধিৰ লগত 2জনতকৈ অধিক লোক প্ৰৱেশ কৰিব নোৱাৰিব। এই নিৰ্দেশনাৰ সন্দৰ্ভত কাৰোবাৰ কিবা আপত্তি থাকিলে জিলা দণ্ডাধীশক জনাব পাৰিব। উল্লেখযোগ্য যে কোনো ব্যক্তিয়ে এই নিৰ্দেশনা উলংঘন কৰিলে তেওঁৰ বিৰুদ্ধে ভাৰতীয় দণ্ডবিধিৰ 188 ধাৰা আৰু আনুষংগিক বিধিৰ অধীনত বিহিত ব্যৱস্থা গ্ৰহণ কৰা হ'ব বুলিও নিৰ্দেশনাত উল্লেখ কৰে। এতিয়া আগবাঢ়ো আজি পৰৱৰ্তী গুৰুত্বপূৰ্ণ খবৰটোলৈ। এটা গুৰুত্বপূৰ্ণ খবৰ ওলাই আহিছে। বৃহৎ ভূমিকম্পই কঁপাব নেকি অসম? কিয় সঘনাই আহিছে ভূমিকম্প? জনালে অসমৰ বিজ্ঞানীয়ে। ডক্টৰ দুৱাৰাই কয় যে বৰ্তমানলৈকে ভূমিকম্পৰ আগজাননী দিয়াটো বিশ্বৰ ক'তোৱে সম্ভৱ হৈ উঠা নাই। গতিকে জনসাধাৰণে উৰাবাতৰিৰ ওপৰত ভিত্তি কৰি ভীতিগ্ৰস্ত হ'ব নালাগে। বুধবাৰে পুৱা অসম কঁপাই গ'ল এটা শক্তিশালী ভূমিকম্পই। শক্তিশালী ভূমিকম্পৰ পিছতে ৰাজ্যত সঘনাই আহিছে সৰু সৰু ভূমিকম্প। ফলত আতংকত দিন পাৰ কৰিছে সকলোৱে। শীঘ্ৰে বিধ্বংসী বৰভূমিকম্প অহাৰ কেতবোৰ উৰাবাতৰি বিয়পি পৰিছে ছ'চিয়েল মিডিয়াত। কিন্তু ভূমিকম্পৰ আগজাননী দিব পৰাটো প্ৰকৃততে সম্ভৱনে? আনহাতে শোণিতপুৰ জিলাৰ বৃহত্তৰ ঢেকিয়াজুলি অঞ্চলৰ সঘনাই হৈ থকা ভূমিকম্পৰ কাৰণ সন্দৰ্ভত ব্যাখ্যা আগবঢ়াইছে বিশেষজ্ঞই। এই ক্ষেত্ৰত প্ৰতিক্ৰিয়া ব্যক্ত কৰিছে বিশিষ্ট ভূতত্ত্ববিদ তথা যোৰহাটৰ প্ৰাক্তন মুখ্য বিজ্ঞানী ডক্টৰ ৰঞ্জু দুৱাৰাই। উল্লেখযোগ্য যে ডক্টৰ দুৱাৰাই বিগত প্ৰায় 30 বছৰ ধৰি অসম তথা উত্তৰ পূৰ্বাঞ্চলত সংঘটিত ভূমিকম্পৰ ওপৰত চলা গৱেষণা আৰু অধ্যয়নৰ সৈতে জড়িত হৈ আছে। ডক্টৰ দুৱাৰাই কয় যে বৰ্তমানলৈকে ভূমিকম্পৰ আগজাননী দিয়াটো বিশ্বৰ ক'তোৱে সম্ভৱ হৈ উঠা নাই। গতিকে জনসাধাৰণে উৰাবাতৰিৰ ওপৰত ভিত্তি কৰি ভীতিগ্ৰস্ত হ'ব নালাগে। আনহাতে এই ভূমিকম্পৰ অভিকেন্দ্ৰ অঞ্চলত ভূতত্ত্ববিদ ডক্টৰ ৰঞ্জু দুৱাৰাৰ সৈতে উপস্থিত হৈছিল নিউজ 18। বুধবাৰ ভূমিকম্পটোৰ অভিকেন্দ্ৰ ঢেকিয়াজুলিৰ উত্তৰ অঞ্চল বুলি চিহ্নিত হৈছে। ভূমিকম্পৰ অভিকেন্দ্ৰ বুলি চিহ্নিত অঞ্চলটোত য'তে ত'তে পথাৰ মাটি তথা ঘৰৰ চোতাল ফাট মেলিছে। পানী আৰু বালি ভূগৰ্ভৰ পৰা ওলাই আহিছে, কিন্তু অঞ্চলটোত দেখিবলৈ পোৱা নগ'ল বিশেষ কোনো ক্ষয় ক্ষতিৰ চিন। সেয়েহে এই ভূমিকম্পৰ অভিকেন্দ্ৰ সোণাইৰূপাই অভয়াৰণ্যৰ সমীপৰ অৰুণাচল সীমান্ত বুলি ধাৰণা কৰা হৈছে। তদুপৰি কপিলী ফ্লটৰ ওপৰত থকা শোণিতপুৰৰ এই ভূমিকম্প প্ৰৱণ অঞ্চলটোত বুধবাৰৰ ভূমিকম্পতকৈ অধিক মানৰ ভূমিকম্প হোৱাৰ সম্ভাৱনা নাই বুলি জানিবলৈ দিছে বিজ্ঞানীগৰাকীয়ে।
শোণিতপুৰৰ ঢেকিয়াজুলি অঞ্চলত বুধবাৰৰ ভূমিকম্পটোৰ পিছত সৃষ্টি হোৱা বহুকেইটা সৰু সৰু ভূমিকম্প সন্দৰ্ভত ব্যাখ্যা আগবঢ়াই বিশিষ্ট বিজ্ঞানীগৰাকীয়ে লগতে কয় যে শোণিতপুৰৰ এই অঞ্চলটোৰ মাজেৰে কপিলী ফ্লট পাৰ হৈ গৈছে আৰু এই ফ্লট মডভেণ্ট আৰু অঞ্চলটোত সৰু সুৰা ভূমিকম্প হৈ থাকে। 2-3-4 মানৰ ভূমিকম্প এই অঞ্চলটোৰ 30 পৰা 40 কিলোমিটাৰ গভীৰতাত হৈ থকাটো স্বাভাৱিক বুলি উল্লেখ কৰি ভূতত্ত্ববিদগৰাকীয়ে আৰু কয় যে প্ৰত্যেকটো ফল্টৰ পৰাই ভূমিকম্পৰ সৃষ্টি নহয় আৰু কোনো এটা ফল্টৰ প্ৰকৃতিৰ পৰা তাত সৃষ্টি হ'ব পৰা ভূমিকম্পৰ মানৰ সীমাবদ্ধ থাকে। 1997 চনৰ মেঘালয়ত হোৱা 8.7 মানৰ ভূমিকম্প বা 1950 চনত অৰুণাচল প্ৰদেশৰ ৰামি ভেলীত সৃষ্টি হোৱা 8.6 মানৰ ভূমিকম্পৰ দৰে বৃহৎ ভূমিকম্প কপিলী ফ্লটত সৃষ্টি হ'ব নোৱাৰে। ফ্লটসমূহ কিমান বৃহৎ ভূমিকম্পৰ সৃষ্টি হ'ব পাৰে তাত সীমাবদ্ধ থাকে। ভূতত্ত্ববিদ ডক্টৰ ৰঞ্জু বৰুৱাই এনেদৰে কয়। আনহাতে গুৱাহাটী মহানগৰৰ বহু অঞ্চল পূৰ্বৰ জলাশয় বা পিটনিসমূহ পুতি তাত অবিজ্ঞানসন্মতভাৱে গৃহ নিৰ্মাণ কৰাৰ বাবে ভূমিকম্পৰ প্ৰাবল্য গুৱাহাটীত অধিক হোৱাৰ লগতে ক্ষয় ক্ষতিৰ মাত্ৰা অধিক হয় বুলি মত ব্যক্ত কৰে ডক্টৰ দুৱাৰাই। কাৰণ এনে অঞ্চলত ভূমিকম্পৰ পৰা সৃষ্টি হোৱা তৰংগসমূহৰ তীব্ৰতা বৃদ্ধি পায় আৰু ইয়াৰ ফলত ক্ষতিৰ পৰিমাণ বাঢ়ে। আষ্টকৰ সাংবাদিক ৰোহিত সাৰদানাৰ হৃদৰোগত আক্ৰান্ত হৈ মৃত্যু। কৰোণাতো হৈছিল আক্ৰান্ত। ৰোহিত সাৰদানাই নিজেই টুইট কৰি কৰোণাত আক্ৰান্ত হোৱাৰ কথা কৈছিল। পৰিচিত টিভি সাংবাদিক ৰোহিত সাৰদানাৰ শুকুৰবাৰে মৃত্যু হয়। কিছুদিন ধৰি কৰোণাত আক্ৰান্ত হৈ আছিল সাংবাদিকগৰাকী। তেতিয়াৰ পৰা হোম আইচলেশ্যনত আছিল। জানিব পৰা মতে যোৱাকালি পুৱা তেওঁৰ মৃত্যু হয়। মৃত্যুৰ কাৰণ হাৰ্ট এটেক বুলি কোৱা হৈছে। সাৰদানাৰ মৃত্যুত নিউজ 18 ইণ্ডিয়াৰ এংকৰ আৰু সাংবাদিক অমিশ দেৱগনে টুইট কৰিছে। তেওঁ লিখিছে, মোৰ বন্ধু সাংবাদিক ৰোহিত সাৰদানাৰ মৃত্যুৰ খবৰ শুনি স্তব্ধ হৈ পৰিছোঁ। মহাদেৱে তেওঁৰ চৰণত ঠাই দিয়ক। ৰোহিত সাৰদানাই নিজে টুইট কৰি কৰোণাত আক্ৰান্ত হোৱাৰ কথা কৈছিল। 24 এপ্ৰিলত তেওঁ টুইট কৰিছিল, এসপ্তাহ পূৰ্বে জ্বৰ আৰু বাকী লক্ষণ দেখা দিয়াত টেষ্ট কৰাইছিলোঁ। RT-PCR নেগেটিভ আহিল, কিন্তু CT স্কেন দ্বাৰা ক'ভিড নিশ্চিত হৈছিল। এতিয়া স্বাস্থ্য আগতকৈ ভাল। আপোনালোকে সকলোৱে নিজৰ আৰু পৰিয়ালৰ যতন ৰাখক। আৰু এই কথা কৈছিল ৰোহিত সাৰদানাই টুইটযোগে। জ্যেষ্ঠ সাংবাদিক ৰাজদীপ সাৰদেশাই ৰোহিত সাৰদানাৰ মৃত্যুৰ কথা সদৰি কৰিছে। তেওঁ টুইটাৰত শ্ৰদ্ধাঞ্জলি জ্ঞাপন কৰি কয়, বন্ধুসকল, বহুত দুখৰ খবৰ। প্ৰখ্যাত টিভি নিউজ এংকৰ ৰোহিত সাৰদানাৰ দেহাৱসান ঘটিছে। তেওঁ যোৱাকালি পুৱা হাৰ্ট এটেক হয়। তেওঁৰ পৰিয়াললৈ গভীৰ সমবেদনা। জ্যেষ্ঠ সাংবাদিক সুধীৰ চৌধুৰীও সাৰদানাৰ মৃত্যুত টুইট কৰি কয় যে কিছু সময় পূৰ্বে জিতেন্দ্ৰ শৰ্মাৰ ফোন আহিছিল। তেওঁ যি ক'লে সেয়া শুনি মোৰ হাত কঁপিবলৈ ধৰিছিল। আমাৰ বন্ধু আৰু সহযোগী ৰোহিত সাৰদানাৰ মৃত্যুৰ খবৰ আহিল। এই ভাইৰাছ আমাৰ ইমান আত্মীয় কাৰোবাক লৈ যাব সেয়া কল্পনাই কৰা নাছিলোঁ। দীৰ্ঘদিন ধৰি টিভি মিডিয়াৰ চিনাকি ৰোহিত সাৰদানাই আজতক নিউজ চেনেলত প্ৰচাৰিত হোৱা দাংগলত এংকৰিং কৰিছিল। 2018 চনত ৰোহিত সাৰদানাক গণেশ শংকৰ বিদ্যাৰ্থী পুৰস্কাৰ প্ৰদান কৰা হৈছিল। এতিয়া আগবাঢ়ো আজি পৰৱৰ্তী গুৰুত্বপূৰ্ণ খবৰটোলৈ। পুত্ৰৰ বিয়াৰ দিনাই মাতৃয়ে দিলে গৰ্ভৱতী হোৱাৰ খবৰ। বোৱাৰীৰ সৈতে একেলগে হ'ল অন্তঃসত্ত্বা। পুত্ৰৰ বিয়াত মাতৃয়ে জনালে তেওঁ গৰ্ভৱতী। আনফালে সন্তান জন্ম দিয়াৰ সম্ভাৱনা তেওঁৰ বোৱাৰীকৰো। নিজৰ বিয়াক লৈ মানুহৰ মাজত বহু আশা, পৰিকল্পনা, সপোন থাকে। বহু মানুহে আগতীয়াকৈ পৰিকল্পনা কৰে নিজৰ বিয়াৰ বাবে। তাৰে কিছু পূৰণ হয়, কিছু নহয়। কিন্তু বেছিকৈ সপোন দেখাও বেয়া। যদি বিয়াৰ অনুষ্ঠানত ভবামতে নহয়, তেন্তে স্বাভাৱিকভাৱেই মন বেয়া হৈ যায়। আনকি ধৰি ৰখাই সমস্যা হৈ যায়। তেনে অনুৰূপ ঘটনাই ঘটিল এটা দম্পতীৰ ক্ষেত্ৰত। নিজৰ বিয়াত তেওঁলোকে ভাবিছিল যে পৰিয়াললৈ নতুন অতিথি অহাৰ সুখবৰটো সকলোকে জনাব। কিন্তু সেই ঠাইতে সকলোৰে আকৰ্ষণ কেন্দ্ৰবিন্দু হৈ পৰে তেওঁলোকৰ মাতৃ। কাৰণ মাতৃগৰাকীয়ে ঘোষণা কৰিলে যে তেওঁ 3 মাহৰ গৰ্ভৱতী। সমগ্ৰ ঘটনাটো মহিলাগৰাকীয়ে নিজৰ ছ'চিয়েল মিডিয়াত হেণ্ডেলত শ্বেয়াৰ কৰিছে। তেওঁ লিখিছে যে ক'ভিড পৰিস্থিতিৰ মাজত তেওঁলোকৰ বিয়া একেবাৰে সাধাৰণভাৱে পতা হৈছিল। কেৱল পৰিয়ালৰ লোকহে উপস্থিত আছিল। বিয়াৰ কিছুদিন পূৰ্বে তেওঁ জানিব পাৰিছিল যে তেওঁ 3 মাহৰ অন্তঃসত্ত্বা। এই সুখবৰটো বিয়াৰ দিনাই সকলোকে ৰাজহুৱা কৰাৰ পৰিকল্পনা কৰিছিল মহিলাগৰাকীৰ লগতে তেওঁৰ স্বামীয়ে। সেই সময়তে তেওঁৰ শাহুৱেকে তেওঁলোকক কয় যে খোৱাৰ টেবুলত তেওঁ কিছু বক্তব্য ৰাখিব বিচাৰে। টেবুলত বহি মহিলাগৰাকীৰ শাহুকে কয় যে তেওঁ প্ৰেগনেণ্ট। শাহুৱেকৰ কথা শুনি সকলো আচৰিত হৈ পৰে। বিয়াখনত আকৰ্ষণৰ কেন্দ্ৰবিন্দু হৈ পৰে শাহু। সেই সময়তে মহিলাগৰাকীয়ে স্বামীক কয় যে তেওঁ প্ৰেগনেঞ্চিৰ কথা এতিয়া আৰু ৰাজহুৱা নকৰে। এই ঘটনাৰ পিছতে বহুদিন শাহুৱেকৰ সৈতে কথা বতৰা বন্ধ কৰে মহিলাগৰাকীয়ে। মহিলাগৰাকীয়ে সবিশেষ নিজৰ ছ'চিয়েল মিডিয়া ছাইটত শ্বেয়াৰ কৰিছে এই কথা। সাৱধান, প্ৰস্তুত কৰিছে কৰোণা প্ৰতিষেধক ৰেমডিছিভিৰৰ ভুৱা ইনজেকশ্যন। দিল্লী আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিলে 5জনক। দিল্লী আৰক্ষীয়ে বৃহস্পতিবাৰে উত্তৰাখণ্ডৰ কুদ্ৰৰ পৰা বৃহৎ সংখ্যক ভুৱা ৰেমডিছিভিৰ বেজী জব্দ কৰে।
কৰোনা ভাইৰাছৰ ভয়াৱহ সংক্ৰমণে সমগ্ৰ দেশৰ লগতে ৰাষ্ট্ৰীয় ৰাজধানী দিল্লীৰ অৱস্থা শোচনীয় কৰি পেলাইছে। ইফালে অত্যাৱশ্যকীয় ঔষধৰ কলা বিপণো বৃহৎ প্ৰকাৰে গা কৰি উঠিছে। কৰোনা ভাইৰাছৰ সংক্ৰমণৰ মাজতে একাংশ অসাধু লোকে ইয়াক টকা উপাৰ্জন কৰাৰ কৌশল হিচাপে ব্যৱহাৰ কৰিছে। দিল্লী আৰক্ষীয়ে বৃহস্পতিবাৰে উত্তৰাখণ্ডৰ কোটদ্বাৰৰ পৰা বৃহৎ সংখ্যক ভুৱা ৰেমডেছিভিৰ বেজী জব্দ কৰে। লগতে ভুৱা ইনজেকশ্যন প্ৰস্তুত কৰাৰ লগত জড়িত থকাৰ অভিযোগত 5জনক গ্ৰেপ্তাৰ কৰিছে। আৰক্ষীয়ে জনোৱা মতে অভিযুক্ত কেইজনৰ পৰা ৰেমডেছিভিৰ 196টা ভুৱা বেজী জব্দ কৰা হৈছে। অভিযুক্ত কেইজনে ইতিমধ্যে 2000 ভুৱা বেজী বিক্ৰী কৰিছে। দিল্লী আৰক্ষী আয়ুক্ত SN শ্ৰীবাস্তৱে টুইটাৰত এই তথ্য শ্বেয়াৰ কৰিছে। আনকি অভিযুক্ত লোককেইজনে ভুৱা ইনজেকশ্যন 25,000 টকাত বিক্ৰী কৰিছিল। ইয়াৰ পূৰ্বে দিল্লী আৰক্ষীয়ে অপৰাধ শাখাই ৰেমডেছিভিৰ বেজীৰ কলা বিপণনৰ বাবে 3জন লোকক গ্ৰেপ্তাৰ কৰিছিল। উল্লেখযোগ্য যে এই বেজীটো কৰোনা ভাইৰাছৰ দ্বাৰা সংক্ৰমিত লোকৰ চিকিৎসাত সহায়ক আৰু ইয়াৰ যথেষ্ট চাহিদা আছে। আৰক্ষীয়ে জনোৱা অনুসৰি অভিযুক্তসকলে ৰেমডেছিভিৰ এটা বেজীৰ চুক্তি 40,000 টকাৰ বিনিময়ত লেনদেন কৰি আছিল। অপৰাধ শাখাৰ আৰক্ষী উপায়ুক্ত মণিকা ভদ্ৰৰাজুৱে কয় যে অভিযানৰ সময়ত আৰক্ষীয়ে ৰেমডেছিভিৰৰ 3টা বেজী, নগদ 1,20,000 টকা, 100 অক্সিমিটাৰ আৰু 48টা সৰু অক্সিজেন চিলিণ্ডাৰ জব্দ কৰিছে। তেন্তে মই আশা কৰিছোঁ আপোনালোকে আজিৰ এই খবৰকেইটা চাই ভাল পালে। যদিও ভাল লাগিলে ভিডিঅ'টো যিমান পাৰে লাইক কৰিব, আপোনাৰ বন্ধুবৰ্গৰ সৈতে ভিডিঅ'টো শ্বেয়াৰ কৰিব আৰু চেনেলটো যদি এতিয়াও ছাবস্ক্ৰাইব কৰা নাই চেনেলটো ছাবস্ক্ৰাইব কৰি বেল আইকনটো প্ৰেছ কৰিব। তেন্তে আজিলৈ ইমানেই। পুনৰ লগ পাম পৰৱৰ্তী ভিডিঅ'ত। তেতিয়ালৈ ধন্যবাদ।